ভেকচিন বিচাৰি লাগিছে হাহাকাৰ, পাতিছে দীঘলীয়া শাৰী। চাওকচোন আছেনে সামাজিক দূৰত্ব, কোনো কোনোৰ মুখত মাস্কো নাই। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰ্তমান এই দৃশ্য সুলভ দৃশ্য শিৱসাগৰৰ। শিৱসাগৰত ভেকচিনৰ হাহাকাৰ, নিশা এপাৰতো দীঘলীয়া শাৰী। এপালি ভেকচিন লোৱাৰ আশাত ভেকচিন প্ৰদান কেন্দ্ৰৰ বাহিৰত নিশা এপাৰতে আহি শাৰী পাতিছে ভেকচিন প্ৰত্যাশীয়ে। এই দৃশ্য শিৱসাগৰ নগৰৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ। এই বিদ্যালয়ৰ ভেকচিন প্ৰদান কেন্দ্ৰত 7 মে তাৰিখৰ আগত কোভাক্সিন ভেকচিনৰ প্ৰথম পালি লোৱা লোকৰ বাবে দ্বিতীয় পালি ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰা হৈছিল। এই কেন্দ্ৰত আজি প্ৰদান কৰিবলগীয়া ভেকচিনৰ পৰিমাণ আছিল 200 পালি। কিন্তু ইতিমধ্যেই বহুদিন ধৰি দ্বিতীয় পালি ভেকচিনৰ বাবে হাহাকাৰ কৰি থকা হাজাৰ হাজাৰ সংখ্যক লোকে এই ভেকচিন প্ৰদান কেন্দ্ৰত ভেকচিন লাভৰ বাবে ভিৰ কৰে। নিশা 2 বজাৰ পৰা লাইন ধৰি ক্ৰমাত হাজাৰ হাজাৰ লোক সমবেত হোৱাত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰে। আজি এটা বৰ অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। ইয়াত যিটো ধৰণে প্ৰশাসনে যিটো সুবিধা কৰি দিছিলে যে 45ৰ প্লাছ যিখিনি আছে, 45ৰ প্লাছৰ যিখিনি ভেকচিন ল'ব লগা আছিলে তেখেতলোকে ভেকচিন ল'ব পাৰিব, আৰু যিখিনিয়ে 7 মে আগত লৈছিলে তেখেতলোকৰখিনি মানে ভেকচিনৰ ব্যৱস্থা কৰিছিলে, আৰু যি যোনে স্পটত আহিব তেখেতলোকে ফাৰ্ষ্ট কাম ফাৰ্ষ্ট ব্যৱস্থা কৰি দিছিলে, এই ঠিকেই আছিলে। আজি যিটো অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰ কাৰণটো হৈছে কি ছিনিয়ৰ চিটিজেনৰ এটা অসুবিধাৰ সৃষ্টি হৈছে। তেখেতলোকে ইমান সোনকালে আহি লাইন পাতিবও নোৱাৰে, আৰু তেখেতলোকৰ আহি মেলি তেখেতলোকৰ কাৰণে অকণমান এটা হেৰি অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল। বোকাজানত কোভিড ভেকচিন চেণ্টাৰত উত্তপ্ত পৰিস্থিতি, কোভিড প্ৰট'কল অমান্য একাংশৰ। জানিব পৰা মতে বোকাজান মহকুমাৰ বৰপথাৰ হাইস্কুলৰ চেণ্টাৰটোত মঙলবাৰে 100 জন লোকক ভেকচিন দিয়াৰ বিপৰীতে আজি মাত্ৰ 50 জনকহে ভেকচিন প্ৰদান কৰে। ইতিমধ্যে পুৱাৰ পৰাই অনলাইনত ৰেজিষ্ট্ৰেশ্যন কৰা প্ৰায় 200ৰো অধিক লোক গোট খাই ভেকচিন ল'বৰ বাবে। সমগ্ৰ ৰাজ্যতে ভেকচিনৰ নাটনি চলি থকাৰ মাজতেই স্বাস্থ্য বিভাগৰ বহুতৰ মাজত নিৰ্মালী ছটিয়াই দিয়াৰ দৰে ভেকচিন প্ৰদান কাৰ্যসূচীৰ বাবে চেণ্টাৰটোত এনে অভাৱনীয় পৰিস্থিতিয়ে দেখা দিয়ে। বিভাগীয় কৰ্তৃপক্ষৰ খেলিমেলিৰ বাবেই বৰপথাৰ হাইস্কুলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়। আমাৰ লগত তেনেকুৱা যোগাযোগো ৰখা নাই যিসকলে আহিছে, আৰু তেওঁলোকে আমিতো যোৱাকালি কৈ আছিলোঁ যে 50টা আজি আছে, গতিকে 50টা আছে বুলি হয়তো বহুতেই জনা নাই। কথাটো আমি আমাৰ গ্ৰুপ লেভেলত, আমাৰ আশা গ্ৰুপ আছে, বৰপথাৰ মেডিকেল গ্ৰুপ, আমি গ্ৰুপ লেভেলত জনাইছিলোঁ। আশাই যাতে ভিলেজ লেভেলত কথাটো চাৰ্কুলেট কৰে, কিন্তু তেওঁলোকে কিমান চাৰ্কুলেট কৰিব পাৰিছে সেইটো মই নাজানো। কিন্তু শেহতীয়াভাৱে হয়তো আমাৰ এম এছ চি ছাৰেও কিছুমান মানে কৈছে যে তেখেতেও মোক এটা মেছেজ পঠাইছিলে, তাতো 50টাই লিখা আছে, মই চাইছিলোঁ। আৰু তেখেতে মোক কৈছিলে, মই সুধিছিলোঁ 50টা আছে ছেকেণ্ড দিন ফাৰ্ষ্ট দিন 100টা আছে, কেনেকৈ 50টা হ'ব বুলি তেখেতে মোক কুৱেশ্যন কৰিছিলে। তো মই কৈছোঁ সেইটোতো মই নাজানো, ওপৰৰ পৰা অৰ্ডাৰ দিওঁ সেইটোৱে আমি ফ'ল' কৰিম, তেনেকৈ আমি কৈছিলোঁ। গতিকে আমাৰ খুচিমতে ইয়াত একো কৰিব পৰা আমাৰ মানে কেপাচিটিয়ে নাই। স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া, চকু দিয়ক। বোকাজানৰ পৰা দিগন্ত মহন্ত, শিৱসাগৰৰ পৰা ববিতা ভঁৰালী, ঈশান নিউজ।